এয়া আকাশবাণী গুৱাহাটী বিয়লিৰ আঞ্চলিক বাতৰি পঢ়িছো ইভা মহন্তই। আজি বিশ্বকৰ দিৱস, এই উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সামাজিক মাধ্যমযোগে গড় সুৰক্ষাৰ ক্ষেত্ৰত ভাৰতৰ প্ৰতিশ্ৰুতিবদ্ধতাৰ কথা উল্লেখ কৰে। শ্ৰীমোদীয়ে বিগত বছৰসমূহত দেশে গড় সংৰক্ষণৰ ক্ষেত্ৰত লোৱা প্ৰচেষ্টাসমূহৰ বিষয়ে উল্লেখ কৰি ইয়াৰ সৈতে জড়িত কৰ্মচাৰীসকলৰ প্ৰশংসা কৰে। তেওঁ কয় যে আমাৰ দেশ এটা খৰ্গযুক্ত গড়ৰ বৃহৎ বিচৰণভূমি আৰু এয়া অত্যন্ত গৌৰৱৰ বিষয়। প্ৰধানমন্ত্ৰীয়ে অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণৰ কথা স্মৰণ কৰি সকলোকে কাজিৰঙা ভ্ৰমণ কৰিবলৈ আহ্বান জনায়। উল্লেখযোগ্য যে শ্ৰীমোদীয়ে যোৱা 8 আৰু 9 মাৰ্চত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিছিল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো বিশ্ব গড় দিৱসৰ দিনটোত ৰাজ্যিক পশুবিধৰ সংৰক্ষণৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ দায়বদ্ধতাৰ কথা দোহাৰে। তেওঁ অসমৰ জৈৱ বৈচিত্ৰ্যৰ অমূল্য ৰত্নস্বৰূপ গড়ৰ সুৰক্ষা, আৱাসিক এলেকাৰ সম্প্ৰসাৰণ আৰু সামগ্ৰিকভাৱে সংৰক্ষণ সুনিশ্চিত কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপসমূহৰ কথা উল্লেখ কৰে। উল্লেখযোগ্য যে আজি কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত বৰ্ণাঢ্য কাৰ্যসূচীৰে এই দিৱস পালন কৰা হৈছে। ৰাষ্ট্ৰীয় উদ্যানখনৰ দাঁতিকাষৰীয়া 5খন জিলা সামৰি বোকাখাটৰ ধনশ্ৰীমুখ, বিশ্বনাথ সংমণ্ডল আৰু লাওখোৱা বুঢ়াচাপৰিৰ পৰা প্ৰতীকী গড়লৈ শোভাযাত্ৰা উলিওৱা হৈছে। আনহাতে বিয়লি 3 বজাৰ পৰা কহৰাৰ শতবৰ্ষ উদযাপন। কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদে 1 ডিচেম্বৰ পৰিৱৰ্তে 15 ডিচেম্বৰ চি টেট অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছে। প্ৰশাসনিক কাৰণত ইতিমধ্যে ঘোষণা কৰা চি টেটৰ দিন সলনি কৰা হৈছে। এই সন্দৰ্ভত পৰিষদে জাৰি কৰা নিৰ্দেশনা অনুসৰি অহা 15 ডিচেম্বৰত দেওবাৰে দেশজুৰি চি টেট অনুষ্ঠিত কৰা হ'ব। পূৰ্বে কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদে 1 ডিচেম্বৰত দেশৰ মুঠ 137খন চহৰত চি টেট অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছিল। 17 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হোৱা চি টেটৰ অনলাইন প্ৰক্ৰিয়াৰ আবেদন অহা 16 অক্টোবৰত অন্ত পৰিব। ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই আজি এদিনীয়া ভ্ৰমণসূচীৰে ধুবুৰীত উপস্থিত হৈছে। ৰাজ্যপালগৰাকীয়ে প্ৰথমে জিলাখনৰ গোলকগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তত থকা ৰামৰায়কুটি সত্ৰ পৰিদৰ্শন কৰে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰা ঐতিহ্যমণ্ডিত সত্ৰখন পৰিদৰ্শন কৰি ৰাজ্যপালগৰাকীয়ে গুৰুজনৰ আশীৰ্বাদ গ্ৰহণ কৰে। ইয়াৰ পাছত তেওঁ সত্ৰখনৰ ভাৰত বাংলাদেশ আন্তঃৰাষ্ট্ৰীয় সীমান্ত অঞ্চল পৰিদৰ্শন কৰি সীমান্ত সুৰক্ষা বাহিনীৰ শীৰ্ষ বিষয়াৰ সৈতে মত বিনিময় কৰাৰ লগতে সীমান্তৰ বিভিন্ন সমস্যা তথা নিৰাপত্তা সন্দৰ্ভত আলোচনাত মিলিত হয়। দিনটোৰ পৰৱৰ্তী কাৰ্যসূচীত ৰাজ্যপাল শ্ৰী আচাৰ্যই ধুবুৰী চহৰলৈ ৰাওনা হয়। ধুবুৰীত উপস্থিত হৈ তেওঁ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ বিভিন্ন আঁচনিসমূহৰ সন্দৰ্ভত এখন পৰ্যালোচনা সভাতো অংশগ্ৰহণ কৰে। আজি বিশ্ব নদী দিৱস। নদী সুৰক্ষাৰ প্ৰতি সচেতনতা বৃদ্ধিৰ লক্ষ্যৰে প্ৰতি বছৰৰ ছেপ্টেম্বৰ মাহৰ চতুৰ্থটো দেওবাৰে এই দিৱস পালন কৰা হয়। মানৱ সভ্যতা অতীজৰে পৰা নদীকেন্দ্ৰিক আৰু ই জনসাধাৰণৰ অৰ্থনৈতিক বুনিয়াদ নিৰ্মাণত সহায় কৰি আহিছে। সম্প্ৰতি জনসংখ্যা বিস্ফোৰণ, আধুনিকতা আৰু আন্তঃগাঁথনি নিৰ্মাণৰ বাবে বিভিন্ন কাৰ্যকলাপ আৰু পৰিৱেশ প্ৰদূষণৰ ফলত নদীসমূহতো প্ৰদূষণ বৃদ্ধি পাইছে। ইয়াৰ ফলত বিভিন্ন জীৱনধাৰা আৰু কলা সংস্কৃতিৰ ধাৰাবাহিকতা কঢ়িয়াই পলসেৰে ভূমি সাৰুৱা কৰা একোখন নদী কোনো সময়ত অস্তিত্ব হেৰাই গৈছে। এনে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিশ্বজুৰি এই দিৱস পালনৰ গুৰুত্ব বৃদ্ধি পাই আহিছে। 2005 চনৰ পৰাই এই দিৱস পালন কৰা হৈ আহিছে। অসমতো আজি বিশ্ব নদী দিৱস উপলক্ষে নদী সংৰক্ষণৰ প্ৰতি সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰা হয়। গুৱাহাটী মহানগৰীত আজি ভৰলু নৈক প্ৰদূষণমুক্ত কৰাৰ বাবে সজাগতা কাৰ্যসূচী লোৱা হয়। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই আজি এই দিৱস উপলক্ষে দিয়া বাৰ্তাত কয় যে ব্ৰহ্মপুত্ৰ আৰু বৰাক নৈয়ে অতীজৰে পৰা ৰাজ্যখনৰ অৰ্থনৈতিক বুনিয়াদ শক্তিশালী কৰি ৰখাৰ ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰি আহিছে। তেওঁ কয় যে নদী পৃথিৱীৰ হৃদযন্ত্ৰস্বৰূপ যদিও বিগত দশককেইটাত প্ৰদূষণ ফলত নদীসমূহৰ অপব্যৱহাৰে পৰিৱেশৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে। মন্ত্ৰীগৰাকীয়ে আজিৰ দিনটোতে নদী মাতৃক দেশৰ নাগৰিক হিচাপে সকলোকে নদীসমূহ পৰিষ্কাৰ আৰু প্ৰদূষণমুক্ত কৰি ৰখাৰ বাবে সংকল্প ল'বলৈ আহ্বান জনায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 29 ছেপ্টেম্বৰত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ আগত মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব অনুষ্ঠানটিৰ 114 সংখ্যক খণ্ড। প্ৰধানমন্ত্ৰীয়ে এই অনুষ্ঠানৰ বাবে জনসাধাৰণৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে। জনসাধাৰণে 1800117800 এই শুল্কবিহীন নম্বৰলৈ ফোন কৰি প্ৰধানমন্ত্ৰীলৈ দিহা পৰামৰ্শ আগবঢ়াব পাৰিব। তেওঁলোকে লগতে নৰেন্দ্ৰ মোদী এপ অথবা মাই গভ মুকলি মঞ্চৰ যোগেদিও পৰামৰ্শ আগবঢ়াব পাৰিব। এতিয়াৰ বাতৰি ইমানে।